বিভিন্ন স্বেচ্ছাসেৱী সংগঠনে সময়ে সময়ে সাংবাদিকসকলৰ কাৰণে আয়োজন কৰে বিনামূলীয়া স্বাস্থ্য পৰীক্ষা শিবিৰৰ। সময়ে অসময়ে সংবাদ সংগ্ৰহত ব্যস্ত থকা সাংবাদিকসকল থাকে প্ৰচণ্ড চাপত। সেয়ে এনেধৰণৰ স্বাস্থ্য পৰীক্ষা শিবিৰসমূহ যথেষ্ট গুৰুত্বপূৰ্ণ। গুৱাহাটী ডাক্তৰ কুন্তল গোস্বামী নাথৰ অধীনস্থ ইনষ্টিটিউট অৱ চাইল্ড এণ্ড ৱমেন হেলথ কেয়াৰ চিকিৎসালয়ৰ উদ্যোগত 2 মাৰ্চ শনিবাৰে গুৱাহাটী প্ৰেছ ক্লাবত আয়োজন কৰিছে সাংবাদিকসকলৰ বাবে এটি স্বাস্থ্য পৰীক্ষা শিবিৰৰ। প্ৰেছ ক্লাবৰ চৌহদত পুৱা 11 বজাৰ পৰা আবেলি 2:30 বজালৈ চলিব লগা শিবিৰটোত অংশগ্ৰহণ কৰিবলৈ প্ৰেছ ক্লাবৰ সম্পাদক নৱ ঠাকুৰীয়াই সাংবাদিকসকলক আহ্বান জনাইছে। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।